শিলাপথৰ শিলাসুতী সাব চেণ্টাৰৰ ভয়ংকৰ পথ দুৰ্ঘটনা। ধেমাজি জিলাৰ শিলাপথাৰৰ সমীপৰ শিলাসুতী ভগৱান চাৰিআলি অঞ্চলত ৰাতিপুৱাৰে পৰা এজন বাইকে AS22F4438 নম্বৰৰ ইয়ামাহা বাইক এখন তীব্ৰ গতিত চলাই আতংকৰ পৰিৱেশৰ সৃষ্টি কৰিছিল সমগ্ৰ অঞ্চলটোত। কিন্তু দিন বেয়া আছিল যুৱকগৰাকী। দুপৰীয়া প্ৰায় 11:30 বজাত শিলাপথৰ দিশৰ পুনৰ তীব্ৰ গতিৰে আহি ব্ৰিজবাৰীলৈ যোৱা পথৰ কেঁকুৰিত কণমানি শিশুসহ এগৰাকী মহিলাক খুন্দা মাৰি বাগৰি পৰে 2 নং মাজৰবাৰী নেপালী গাঁৱৰ জেছ চেত্ৰী নামৰ উদন্ত বাইক চালকজন। লগে লগে স্থানীয় ৰাইজে উত্তম মাধ্যম সোধাই এইগৰাকী উদন্ত বাইক চালকক। ইপিনে কণমানি শিশুসহ মহিলাগৰাকীক ৰাইজৰ সহযোগত ততাতৈয়াকৈ ভগৱান চাৰিআলি সাব চেণ্টাৰলৈ নিয়া হয়। ধেমাজিৰ পৰা সঞ্জয় নাথৰ ৰিপৰ্ট, PI News।